নামঘৰ মানে আসনৰ কাৰণে তুমি কি কিনিলা গৰম খিনিকে জাপি লৈছো গোটেই গোটেই আৰু এটা গোটেই ন আমাৰ ঘৰৰ ভাল খবৰ এটা আছে কি মানে আজি ওলাইছো গাঁৱ ঘৰলৈ এতিয়া আমি গাঁৱৰ ঘৰলৈ যোৱা আগতে মই যোৱা কালি লৈ আহিলো আপোনাৰ এইয়া চাওক এই গামোচা দুখন লৈ আহিলো দেখাই দিয়া ভালকে নে এই একদম মজা গোটেইখন নাকে খুলি খুলি দিয়া তুমি অ এইখন ডাঙৰ লৈ আহিলো এই নামঘৰৰ মানে আসনৰ কাৰণে আৰু এইখন হ'ব এইখন দিয়া এইখন দিয়া পতাপত এইখন এখন দেখিছেনে কৃষ্ণ ৰাম কৃষ্ণ ৰাম লিখা আছে একদম ধুনীয়াকে ভাগৱত লিখা আছে ইখন হৈ গল মাধৱ গছৰ উপস্থাৰ কাৰণে ইখন হৈ গল মানে মেইন আসনখনৰ কাৰণে ত' সেয়ে এৰ আহি আছে কিছুমান কাম তো আমি ওলাইছো আজি গাঁৱৰ ঘৰলৈ গাঁৱৰ ঘৰলৈ ওলোৱা মানে ঢেৰ কথা আছে আজি আপোনালোকৰ ভিডিঅ'টো চাই থাকক প্ৰথম শেষলৈকে ত' দেৰিকৈ নাথাকো বোলক গাঁৱৰ ঘৰলৈ যাম গৈ তাতে লগ পাম আৰু একদম মানে বৰ আছে আৰু কিছুমান কাম বস্তুটো চাই থাকক ন আৰু তুমি কিবা নোকোৱা হয় নেকি আহি পালোহি বজাৰ বজাৰ পাই মানে একদম পুৰা একদম দেখিছেনে পুৰা এইফালে বজাৰ কৰি ললো একদম পুৰ একদম গপচকে বজাৰ কৰা হৈ গ'ল গোটেই মানে কাম হয় নেকি দেৰিকৈ নাথাকো সিফালৰ পৰা বাহিৰে বাহিৰে সি আহিলে আৰু এতিয়া তাৰ গাড়ীতে উঠাই দিওঁ এইখিনি গোটেইখিনি ক'ত উঠাবি কোনটো ভালে বহুত ভাগৰ লাগিছে গোটেই গৰমটো মানে আজি মাথাত গৈছে এনেকুৱা কষ্ট হৈছে নহয় তেওঁ মাত নোলোৱা হৈ গৈছে তোৰ গাড়ী ধুনীয়াকৈ বস্তুখিনি একদম পূৰা অৱস্থা কাঢ়িলৈ গৈছে এতিয়া চব সোমাই দিয়া নোৱাৰিবা তুমিনো তাক দিয়া ৰঙালা চঙলা চব আছে একদম আৰু এইটোও সোমাই দিয়া এই পৰিলে কি পালোঁ ঘৰ হা বন্ধ অঁ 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 সেইটো ন অঁ বন্ধ কৰিলা ই পূৰা কেলি একদম ছাগলীটো ধৰিবা নেকি দে হা হে ছাগলীটো ধৰিবা অঁ এইটো ছাগলী অঁ এই হৈ গ'ল আৰু গুচি আহা গুচি আহা আহা হৈ গ'লা হৈ গলা আহা আহা অ ঐ তই আহি পালি ঘৰ ঘৰৰ পৰাই বস্তুখিনি দিলোঁ চব নমাই কৰি দিলোঁ আৰু এতিয়া ৰখি থাকিবানে যোৱা হা হা নে কি মায়ে চপাই যাবলৈ মনে নাই নেকি অঁ এতিয়া ভাত বনালে দেখাও মই কি কিয় তই হলে ৰাতি হ'ব নাখাওঁ গৰম বহুত বেছি খোৱাতকৈ ঘৰত গৈ কেইটামান খাই আছে এক্সিডেণ্ট কৰি দিব এতিয়া দেখিছ নাই হল দেহা এফাল নাযাবা গুচি আহা নাই মিছা মাৰি পাই আহি ঘৰৰ পৰা আহি একদম মানে ফ্ৰেছ হৈ ললো গা চা ধুই ললো একদম গা চা ধুই লৈ আহিলে আনাৰস দেখিছে মই মানে গৰু মাৰিতে পালো একদম ধুনীয়া ধুনীয়া আনাৰচ আনাৰ দুটা লৈ আহিলোঁ আৰু এই একদম পুৰা কাটিব নাজানে বোলে আমাৰ ঘৰৰ ভাল খবৰ এটা আছে কি পাহি ফাইনেল ৰিজাল্ট ভাল হ'ল ফাইনেল আৰু বি এ ফাইনেল নহয় জানো তেনেহলে বি এ ফাইনেল একদম নাম্বাৰ ওৱানত আহিছে কিন্তু তাইৰ কথা তাই এই লেটাৰ মাৰ্ক নোপোৱাৰ কাৰণে তাইৰ মনটো বেয়া লাগি আছে ত' সেয়ে ভিডিঅ'ক কৈছে বাবা ভিডিঅ' নবনাই লেটাৰ মাৰ্ক পোৱা নাই কি আৰু ভিডিঅ' বনাবা ত' ভিডিঅ' বনাম মানে আৰু কি আছে তাইক দেখাম কষ্ট আৰু যিহক যিনা একদম ধুনীয়াকৈ পাছ কৰিলে পাছ কৰা সেইটো পাৰ্টিটো খাম বাৰু পিছত আছে আৰু এটা কথা কি এই তাই মানে এতিয়া ধৰক অনলাইনহে চাগমি দেৰিছা দে হা হা তই একদম এতিয়া এটাই ভাল লাগিছে পলি মই তাই যিমান দিন কলে কলেজলৈ যায় ময়ো তিমান দিন কলেজলৈ যাওঁ হয় নহয় অনা নিয়া নিয়া অনাটো অলপ কমেই হয় বাৰু নিয়াটো হয় ৰাতিপুৱাই থৈ আহোঁগৈ মই দুইটাকৈ এইফালেও আৰু তাইকো দুটাকে থৈ আহি গৈছে পাছ কৰিছে আৰু তাইৰ কি কি যদি হেৰি নাই তাই যেতিয়া মাৰ্কশ্বীট আহিব ন মাৰ্কশ্বীট বুলি কয় ন এনে নেকি অঁ তো আনাজখিনি খাই দেখাই আছোঁ হয়নে নহয় এয়া অকলে কলে খাই আছে মই আনিলোঁ অকলে কলে খাই আছে মই বকি আছোঁ তৎ কাম নহয় বিকাৰ ই খাই আছে ইয়াত দেখিছে মোলৈ বাটেই চেটপ টপে খাই আছে বাৰু যিহেতু দিনাই আনাজখন ধুনীয়াকৈ খাই লওঁ মজা আৰু আনাৰটো আজি একদম মানে কি জানে ইয়াত দেখিছে এই বঙালী ধনিয়া পাত এই জলকীয়া চলকীয়া দি পুৰা বনাই লৈছোঁ এইটো মজাকে খাই লওঁ টোকাইছে ৰাতি ভিতৰত শেষ নকৰিলোঁ আৰু গাঁৱৰ ঘৰত গৈ বস্তুখিনি কিনিছিলোঁ কিয় কি কথা কি বতৰ গামোচাখিনিও কেলে নিছিলোঁ সেইখিনিওতো আপোনালোকক কোৱা নাই এইখিনি কাৰণ এটাই আমাৰ মানে কি দেউতাৰ বাৰ্ষিক কাম আহি আছে অহা দেওবাৰে আজি শুকুৰবাৰে হ'ল শনি দেও মাত্ৰ এদিন আছে তো দেওবাৰে দেউতাৰ শ্ৰাদ্ধ পৰিছে সেয়েহে মানে শ্ৰাদ্ধ ভাবিলোঁ কি নামঘৰৰ আসনৰ গামোচা চামোচাবিলাক লেতেৰা হৈ গৈছিলে ধৰক আপোনাৰ চন্দ্ৰ তাপোৰ লেতেৰা হৈ গৈছে এইবিলাক চব ধুনীয়াকৈ চেঞ্জ কৰি দিওঁ বুলি মানে ভাবিছোঁ আৰু ভাবি মানে দুটা কামতে আৰু অকণমান ডাঙৰকৈ কৰি দিওঁ বুলি ভাবিছোঁ সেয়ে মানে ৰেচন পাতিবোৰ কিনিলোঁগৈ কালি ধুনীয়াকৈ কিনিলোঁ কিনিলোঁ থৈ আহিলোঁ আৰু এটা কথা কি আপোনাৰ মানে কি যিহে আসন চাসন বদলাব তেখেত মোৰ ডাঙৰ ভকত আৰু মালধাৰীৰ ভকত ডাঙৰ ভকত আৰু তেওঁলোক যাব বিহুগুৰি বৰদেউীয়া ডিপুটা আমাৰ তেজপুৰৰ পৰাই যাব পাৰে এই ভকত তো দেখা পাব আপোনালোকে ভিডিঅ'টোত দেওবাৰ ভিডিঅ' বনাম সোমবাৰে পাব আপোনালোকে তো দেউতাৰ স্বাৰ্থ ল'ৰা কৰ্তব্যখিনি কৰিব লাগিবই আৰু ধৰকচোন দেউতা নাই যিহেতু ন দেউতাৰ কাম পত বছৰে যিমানখিনি পাৰোঁ যি এনেকৈ পাৰোঁ আৰু মানে যিমান শক্তি চাই ভক্তি আৰু ধৰক তেনেকৈ কৰি মেলি কৰি আছোঁ আৰু ভগৱানে যেতিয়ালৈকে মাৰি নিনিয়ে তেতিয়ালৈকে ধৰক পিতৃ কাম কৰিয়ে যাম আৰু এটা কথা কি খাবলৈ পাওঁ নাপাওঁ পিছৰ কথা কিন্তু বছৰ চৰকীয়া কামটো কৰি যাম বাৰু যি হওক দিনাই যেনেকৈ বস্তুখিনি কিনি থৈ আহিলোঁগৈ যিহেতু দেওবাৰে লগ পাই আছোঁ আৰু আজি আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত আকৌ লগ পাম ত' বাই বাই